হ্যালো স্টুডেন্টস ওয়েলকাম আগে আজের এই ভিডিওরে আমি এম সি ক্যু সিরিজ্র তোমার থ্রি ডি জিমেট্রি রড পার্টু যায় আমি দুটা পার্ট্রে ফিফটিন প্লস ফিফটিন থার্টি করছে আজের ভিডিওরে আোয়টি আপ কোড়িটা কোশ্চেন ডিসকস করি টোটাল আমি প্রতী চ্যাপ্টর সিক্সটি লেখা ডিসক করছে সো চলো স্টার্ট করা আমার

ताल एल स्क् प्लस एम स्क् प्लस एम स्क् वन हुए आउ ये इक्वल एंगल मैंने कस अलफा ईक्वाल्टु कस बीटा इक्वल टू कस गामा सो एल ईक्वाल टू एम ईक्ल टू एन दैट मीनस तुम थ्री एम स्क्वयर इक्वाल्टु वन सल्व करदे तुम आसीगल डायरेक्शन क्वेश्चन सो कर अब्शन डी डीज ओके नेक्स्ट ये थ्री प्लेन्स एक्स वाइ एक्सजेड एंड वाइजेड प्लेन डिवाइड द स्पेस इंटु एट पार्ट्स अक्ट जो कहते हैं कि तुम এটা থিলে তোমার ক্যাড্রাট চারটা আর তোমার আছে এক্সিস বাহারি গলে তোমার পুঁ সবু তোমার আটটা ভাগ হয়ে যাব না কি এমতি এ করে ইমাজিন করো আটটা ভাগ হব বর্তমান সে কোণ কুচি হোয়াট ইজ দ রিলেশন বিটুইন দিস থ্রি প্লেনস তিনটা প্লেন যে হব ওয়াই প্লেন এক্স জেড প্লেন ওয়াই জেড প্লেন তাঁর ধরে রিলেশন কোণ সে মানে মিউচুয়ালি পারপেন্ডিকুলার ঠিক আছে এম সি কু থার্টি থ্রি দেখি

এল দিছোঁ ওৱান বাই টু এম দি ওৱান বাই ৰোট টু তুমি জানিছ এল স্কাৰ প্লছ এম স্কোাৰ প্লছ এম স্কুৱাৰ চবে ওৱান হুই ছলভ কৰিব এই আছিল কছ ই টু প্লছ মাইনছ ৱান বাই টু তেদৰে তোমাৰ প্লছ ওৱান বাই টু হ'লে ছিক্সটি ডিগ্ৰী হৈ পাৰে বা মাইনছ ৱান বাই টু ওৱান টুৱেণ্টি ডিগ্ৰী এই অপচন তোমাৰ দিছে ছিক্সট ডিগ্ৰী কৰাৰ অপশ্যন তোমাৰ ছিক্সটি ডিগ্ৰী ঠিক অঁ এইবাৰ আচিব এম চিকু থাৰ্টি ফাইভ কু এতিয়া ডাইৰেকচন কোচাইন অফ দি লাইন হুজ ডাইৰেকচন ৰেচিঅছ আিক্স মাইনছ ছিক্স থ্ৰী

এটা জেড চ' এই এচিছৰ ডাইৰেকচন কোৱচন ক' হ'ব ডাইৰেকচন কোচাইন তোমাৰ চিম্পলি ৱান জিৰ' জিৰ' অ'কে তোমাৰ ইয়াৰ ডাইৰেকচন কোচন ক'ৰ হৈ যাব ওন জিৰ' জিৰ' ন ক'ব এম চি কু থাৰ্টি চেভেন দি ডাইৰেকচন কোচাইনছ অফ লাইন জইনিং পইণ্টছ টু মাইনছ ৱান এইট এণ্ড মাইনছ ফ'ৰ মাইনছ থ্ৰী ফাইভ কেতিয়া হ'ব তুমি ডাইৰেকচন ৰেচিঅ' বাহ কৰিব টু পইণ্টৰ চৰ্ট আৰ্ট কৰি তাৰপৰা তাৰ ডিষ্টাঞ্চটাক ডিভাইড কৰি দিব ডিভাইড কৰি দিলে তোমাৰ আছিল মাইনছ ছিক্স বাই চেভেন মাইনছ টু বাই চেভেন মাইনছ থ্ৰী বাই চেভেন আনচৰ অ'কে এম চিকু থাৰ্টি এইট দেখ ৱা ইজ ৱাটাইৰেকশ্যন নম্বৰ অফ এ লাইন ডাইৰেকচন ৰেচিঅ' যা নম্বৰ দেখ নম্বৰ হৈ যপ ডাইৰেকচন কচাইন ডাইৰেকচন কচাইন তোমাৰ এল এম এন থ যদি ত'লে তোমাৰ টু এল টু এম টু এন এই ডাইৰেকচন নম্বৰ হ'ব তাৰপৰা থ্ৰী এল থ্ৰী এম থ্ৰী এন হব তো এইভাবে তোমার ডাইরেকশন নম্বর বাহার ঠিক আছে তো সেই তোমার ডাইরেশন রেসিও যা ডাইরেকশন নম্বর তাহা দুইটা কোশন সেই তোমার কনফিউজ হব ফাইন্ড দাইরেকশন কোশাইন অফ লাইন এবি অফ ট্রাইঙ্গল হুজ বটিসে সার এটা তিনটা তার ডাইরেকশন কোশাইন এর বাহার করি আছে এবি জাচ এবি তো তোমার বি রোনে ট্রুণে মাইনস করি ডিভাইড বাই তার তার ডিটা ডিভাইড করি সো কর্ট অপশন তোমার হয়ে যাব এ নেক্সট এমসি ক্যু ইফ এল এম এর দি ডাইরেকশন কোশ্চেন অফ এনি লাইন দে অফ দ স্কোয়ার অফ দ ডাইরেকশন কোশ্চেন অফ লাইন ইজ অলওয়েজ ওয়ান এটা সিধা কথা এল স্কোয়ার প্লস এম স্কোয়ার প্লস এন স্কোয়ার দ্যাট ইজ ইকাল টু ওয়ান ডাইরেকশন কোশ্চেন ডাইরেশন রেসিওর সব প্রপর্টি জনলে সেইটু তোমার দেখ তিন চারটা কোশ্চেন মিক্সিওর আসব হল এবার এম সি ক্যু if a line has the direction is 4 18 12 minus 12 then what is direction cosines say simply same formula more okay mcq 43 that how got a the line make line max angle 45 degree 150 degree and 35 degree with the x y and z axis respectively find the direction cosines that's what we can the cos alpha cos alpha meaning, cos 45 cos beta cos 150 আও কছামা ওৱান থাৰ্টি ফাইভ তাৰ ভেলু যা হ'ব সেইগুক তোমাৰ ডাইৰেকচন কচেন্ন এই এম এইটাই এন এবাৰ এলৰ ভেল্যু কেৰ্টি ফাইভ কছ ৱান ফিফটি মাইনছ ৰুট থ্ৰী বাই টু তাৰপৰা এন মানে কছ ৱান থাৰ্টি ফাইভ মাইনছ ৱান বাই ৰোট টু কৰা অপচন তোমাৰ হৈ গ'ল বি অ'কে এতিয়া আচল এম চিকু ফ'ৰ্টি ফ'ৰ কু ফাইণ্ড দ ইকুৱেচন অফ দফ পইণ্টছ হুইচ আ ইকু ডিষ্টান্স ফ্ৰম দ পইণ্টছ

পি দেই ত' এ পি ৰ লেন্থ যা হ'ব বিপি ৰ লেন্থ তাহিটান্স ফৰ্মু পুট কৰিবচন কোন ছ এছ মাইনছ টু জেড ইল টু জিৰ' অ'কে নেক্সট এম চিকু ফৰ্টি ফাইভ দেখ ই লাইন ইন জেড এক্স প্লেন মেক্স এংগল ছিক্সটি ডিগ্ৰী উই জেড এক্সিছ দ ডাইৰেকচন কোচন কেতিয়া হ'ব জেড এক্স প্লেনৰে তোমাৰ ছিক্সট ডিগ্ৰী কলে তোমাৰ ক' এমা জিৰ' আচিব তাৰপৰা ক ছিক্সটিটিগ্ৰী তোমাৰ জেড এক্ত ওৱান বাই টু আৰু বাকী তুমি যদি এয়া থাৰ্টি ডিগ্ৰী ছিক্সটি ডিগ্ৰী হ'ল আও গোটেই এসেচি কেতে হ'ব থাৰ্টি ডিগ্ৰী চ' তোমাৰ ডাইৰেকচন কোৱশ্যন হৈ যাব ৰুট থ্ৰী বাই টু জিৰ' ৱান বাই টু অ'কে নেক্সট এম চিকু ফ'ৰ্টিটিক্স দেখ সেই কৈছে এ লাইন মেক্স এংগল আলফা বিটা গাম ৱিথ পজিট ডাইৰেকচন অফ এছ ৱাই জেড এাইৰেকশন কোৱেশ্যন কেতে হ'ব এই কনফিউজ হবাৰ নাই তুমি জানিছ কছ অফ মাইনছ থিটা ইকুৱা টু কছা চ' তুমি যদি এংগল সি আলফাবিটা গামা কৰিছে ত' कस आलफा कस विटा आ कस्मा हम कथ अप्सनि कस माइनस आलफा हाँ कितनी कस माइनस थ्रीटाटा कस् थीटा सो कस अफ माइनस आलफाटा कस आलफा हम कस माइनस भीटा कस्बीटा कस माइनस गाटा कस गा सो सीटा तुम हो डरेक्शन कोस् सैंस ना वकम टू एम सिक्यू फोर्टी सेवेन इफ स्ट्रेट लाइन तुम देख य दुईटा स्ट्रेट लाइन इंटरसेपेट एट ए पॉइंट जेन व वैल्यू अब के हे देख तुम प्रिवियय भिडिय मुझे कमर टू दुईटा लाइन

এইটো তুমি এইটো ফুটবল মই ড্ৰ কলি সপোজ এই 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 এন পইণ্টা মই জানিলি কিন্তু এন পইণ্টা যিহেতু এই লাইন উপৰ অঁ যিহেতু এই লাইন উপৰ অ' ইয়ে এই লাইনটো একে এইটাক এই ফৰ্ম লিখি দিল মোৰ গোটেই অ'কে বৰ্তমান এই এই পইণ্ট এন পইণ্ট আইণ্ট তই তোমাৰ পি এন লাইন আৰু তোমাৰ এই লাইন দুইটাক ডট প্ৰডাকে জিৰ' হ'ব পৰপেণ্ডিকুলাৰ সেই ডট প্ৰড জিৰ' কৰিব তাক চল্ভ কৰি দিব চল্ভ কলে তোমাৰ আজিব তোমাৰ তোমাৰ সেই ফুটৰ পাৰ্টিকুলাৰ ওৱান ফাইভ বাই টু ফাইভ বাই টু অ'কে চলিলা ন কওঁটো এম চিকু ফৰ্টি নাইন দেখ এমি কোচ্চন তোমাৰ আছোঁ দ ইকুৱেচন অফ দ প্লেন পাচিং থ্ৰু থ্ৰী নন কলোনিয় পইণ্টছ উইথ পইথ পজিচন ভেক্টৰ এ বি চি ইজ তোমাৰ তাৰ ফৰ্ম ডাইৰেক্ট লিখিব তোমাৰ ট্ৰিপল প্ৰডাক্ট অফ এ বিচি এই তোমাৰ ফৰ্ট ভিডিঅ' তোমাৰ ভেক্টৰ এম চিকুৰে কৈ থি আৰু এইটো হ'ব অ'কে थ्री नन कल पॉइंट्स जो तुम्हें कौ प्राग होगाप लास्ट क्वेश्चन आज देखो टू लाइनस नट लाइन अन् द सेम प्लेन आर कल्ड तुम दुईटा जो थ्री डी तुम गोटे लाइन आउ गए लाइन उपर नाही तो कौन कहटा तो स्क्यू लाइन रैट स्क्यू लाइनस तुम निजे भाव गोटे फिंगर उपर आगे फिंगर दब पार्लाल ना कि टच भी कर करेंगे दैट इज स्क्यू लाइन सो स्टूडेंट्स आज आम कोड़े क्वेश्चन डिस्कस कले टोटाल